সন্মানীয় কৰ্মচাৰীসকল জনাই আছোঁ এটা খুব গুৰুত্বপূৰ্ণ খবৰ যে ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা সকলো জিলাৰ ইনস্পেক্টৰ অৱ স্কুলছসকললৈ আহিছে এটা গুৰুত্বপূৰ্ণ ন'টিছ গ্ৰেচুইটি সম্পৰ্কে ৰিটায়াৰমেণ্ট গ্ৰেচুইটি এণ্ড গ্ৰেট ডেথ গ্ৰেছুইটি সম্পৰ্কে ত' তাতে কি কি লিখা আছে বলক আমি চাওঁ যে অফিচ অফ দ্য ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেচন আছাম চাব পাৰিছে ফ্ৰম শ্ৰীমতী মমতা হোজাই তেখেতৰ ফালৰ পৰা আহিছে টু দ্য ইনস্পেক্টৰ অফ স্কুলছ অল তো ইয়াতে কি লিখিছে ছাবজেক্টটো হ'ল ৰিটায়াৰমেণ্ট গ্ৰেছুটিটিটি এণ্ড গ্ৰেড গ্ৰেছ ডেট গ্ৰেচুটি টু ৰিটায়াৰ্ড টিচাৰ্ছ এণ্ড এমপ্লইজ অফ দ্য প্ৰভিন্সিয়েলাইজড কভড্ড স্কুলচ উইট ইফেক্ট ফ্ৰম ওৱান ওৱান টু থাউজেণ্ড টুৱেণ্ট থাৰ্টিন উইচ আৰ কভাৰ্ড আণ্ডাৰ এন পি এছ ত' ইয়াত বিশেষকৈ এক এক দুহেজাৰ তেৰ চনত যিসকল শিক্ষক বা কৰ্মচাৰীক প্ৰভিনচিয়েলাইজড কৰা হৈছিলে বা চৰকাৰী স্কুলতে লোৱা হৈছিলে তেওঁলোকক মেনচন কৰি গৈছে কথাটো ৰেফাৰেঞ্চ নাম্বাৰ দিছে এইটো এক দুই দুহেজাৰ একৈছ চনত এই লেটাৰখনৰ মতে আৰু দুটা হেৰি দিছে লগতে লিখিছে কি চাওক উইথ ৰেফাৰেঞ্চ টু দ্য ছাবজেক্ট চাইটেড এব'ব আই এম টু এনক্ল'জ হেয়াৰ উইথ দ্য গভ ন'টিফিকেশ্যন নাম্বাৰ ইমান ডেইটেড ওৱান টু টু থাউজেণ্ড টুৱেণ্টি ওৱান ৰিগাৰ্ডিং চেংচন অফ ডি চি আৰ জি টু দ্য ৰিটায়াৰ্ড টিচাৰ্ছ এণ্ড এমপ্লয়িজ অফ দ্য ষ্টেট গভ এমপ্লয়িজ ক'ভাৰ্ড এণ্ড দাৰ এন পি এছ হোচ ছাৰ্ভিচেছ ৱেৰ প্ৰভিনচিয়েলাইজড এজ পাৰ আছাম বেঞ্চাৰ এডুকেচনেল ইনষ্টিটিউচনছ প্ৰভিনচিয়েলাইজেচন অফ ছাৰ্ভিচেছ এক্ট টু থাউজেণ্ড টুৱেণ্ট ইলেভেন উইড ইফেক্ট ফ্ৰম ওৱান ওৱান টু থাউজেণ্ড থাৰ্টিন এণ্ড এপইণ্টেড অন এ ৰেগুলাৰ প'ষ্ট অন অ আফটাৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ অৰ্থাৎ এই যিটো নাম্বাৰ দিয়া হৈছে এক দুই দুহেজাৰ একৈছ চনত ইয়াৰ মতে ডি চি আৰ জি মানে হ'ল ডেট কাম ৰিটায়াৰ্ড গ্ৰেছুইটি সেইসকলক দিবলৈ কোৱা হৈছিল যে যিসকল ৰিটায়াৰ্ড লৈছে অৱসৰ লৈছে বা যিসকল কৰ্মচাৰীৰ কিবা কাৰণত মৃত্যু হৈছে তেওঁলোকক দিব লাগে এই গ্ৰেছুইটিটো আৰু যিসকল এন পি এছৰ অধীনত কাম কৰি আছে আৰু বিশেষকৈ এইটো এক এক দুহেজাৰ তেৰ চনত কিছুমান বিদ্যালয় প্ৰভিন্সিয়েলাইজ কৰা হৈছিলে এই এক্টটো অৰ্থাৎ আইনটো আছিলে দুহেজাৰ এঘাৰ চনৰ সেইসকলকো দিব গৈছে আৰু যিসকল দুহেজাৰ পাঁচ চনৰ পিছত এপইণ্টমেণ্ট পাইছে তেওঁলোকো এই ডি চি আৰ জি পোৱাৰ যোগ্য ডেট কাম ৰিটায়াৰ্ড গ্ৰেছৱেটি ইন দিছ ৰিকাৰ্ড ইট মে' বি মেনশ্যন হেয়াৰ ডেট এজ পাৰ গভট অফিচ ৱেম নাম্বাৰ পি পি জি इम डेटेड वान टू टू थाउजेंड ट्वेंटी ओवान दा अफ रिटायर्ड ग्रेसुटी एंड डेथ ग्रेसुटीट इन रेस्पेक्ट अफ गफ्ड एमप्लय एंड अब स्टेट गफ्ड कबार्ड आंडार एन पी एस ऑन द सेम टर्म्स एंड कंडीशन एज आर एप्लीकेल टू एमप्लयिज कबार्ड अफ आसाम सार्विज पेन्शन रोल नईटीन सिक्सटी नाइन एंड क्लोज नम्बर नम्बर दी आज वन सिक्सटी फाइव टू थाउजेंड फोर्टीन अब्लिक थार्टी सिक्स एक एक सन ও ও ও ওলাইছিলে তাতে লিখা আছিলে যে ৰিটায়াৰ্ড গ্ৰেছুৱেটি এণ্ড ডেথ গ্ৰেছুৱেটি সম্পৰ্কে যে সেইসকল কৰ্মচাৰীক চৰকাৰী কৰ্মচাৰীক দিয়া হ'ব যিসকল এন পি এছৰ অধীনত কাম কৰি আছে আৰু আচা তেওঁলোকক আছাম চাৰ্ভিচ পেঞ্চন ৰোল ওৱান ছিক্সটি নাইনৰ অধীনত লোৱা হৈছে অৰ্থাৎ তাতে এটা ক্ল'জ নাম্বাৰ আছে তাতে লিখা আছে যে আছাম চাৰ্ভিচ পেঞ্চন ৰোল ওৱান ছিক্সটি নাইন ক্লেৰিফাইজ এন এমপ্লয়িজ কমপ্লিটিং ফাইভ ইয়াৰ্ছ অফ চাৰ্ভিচ আৰ এলিজিবল ফৰ ৰিটায়াৰমেণ্ট গ্ৰেচুটি এণ্ড ডেথ গ্ৰেচুটি যে এজন কৰ্মচাৰী যদি পাঁচ বছৰ কাম কৰে তেতিয়া তিয়েই ৰিটায়াৰমেণ্ট গ্ৰেচুইটি আৰু ডেথ গ্ৰেচুইটি পোৱাৰ যোগ্য হ'ব ইট মে বি অলছ' মেনচন হেয়াৰ ডেট এছ পাৰ ক্ল'জ নাম্বাৰ ফ'ৰ অফ দ্য গভট অফিচ মেম'ৰেণ্ডাম পি পি জি পি ওৱান ছিক্সটি ফাইভ ওৱান টু টু থাউজেণ্ড টুৱেণ্টি ওৱান দা গভাৰ্ণমেণ্ট এমপ্লইজ হ' জইণ্ড ইন গভাৰ্মেণ্ট ছাৰ্ভিচেছ অন আফটাৰ ওৱান টু টু থাউজেণ্ড টুৱেণ্টি ফাইভ আৰ কভাৰ্ড বাই এন পি এছ এণ্ড উইল টেক ইফেক্ট ফ্ৰম ওৱান টু টু থাউজেণ্ড টুৱেণ্টি ফাইভ আৰু তাতে ক্ল'জ নম্বৰ ফ'ৰত আৰু এটা বস্তু লিখা আছিলে যে যিসকল কৰ্মচাৰীয়ে এন পি এছৰ অধীনত কাম কৰি আছে বিশেষকৈ এক দুই দুহেজাৰ পাঁচৰ পৰা যিটো এন পি এছ লাগু হৈছে সেইটোৰ অধীনত তেওঁলোকো এই ডি চি আৰ জি পোৱাৰ যোগ্য হ'ব ফাৰ্দাৰ ইট ইজ টু বি মেনচন হেয়াৰ ডেট উইদাউটাৰ্ম কনফাৰ্মেশ্যন অফ দ্য ছাৰ্ভিছ অফ গভ এমপ্লয়িজ ডি চি আৰ জি ইজ নট এডভাইজিবল টু এনি ষ্টেট গভাৰমেণ্ট এমপ্লয়িজ আৰু এটা বস্তু তাতে লিখা আছে যে যিসকল কৰ্মচাৰীৰ ছাৰ্ভিচ কনফাৰ্মেশ্যন হোৱা নাই তেওঁলোকে এই ডি চি আৰ জিটো নাপায় অৰ্থাৎ ডেট কাম ৰিটায়াৰ্ড গ্ৰেছি নাপায় গতিকে এজন কৰ্মচাৰীয়ে এইটো পাবলৈ হ'লে তেওঁ ছাৰ্ভিচ কনফাৰ্মেশ্যন কৰিবই লাগিব দে ইনস্পেক্টৰ অফ স্কুলছ অল আৰ ইনষ্ট্ৰাক্টেড টু টেক নেচেচাৰী একশ্যন ফৰ কনফাৰ্মেশ্যন অফ দ্য ছাৰ্ভিচ অফ ষ্টেট গভ দ্য এমপ্লয়িজ এজ পাৰ প্ৰভিনচিয়েলাইজেচন পেঞ্চন ৰোল এণ্ড চাবমিট দা ডি চি আৰ জি প্ৰপজেল টু দ্য কনচাৰ্ণ অথৰিটিজ ফৰ চেংচন অফ ৰিটায়াৰ্ড গ্ৰেচুটিটি ৰিটায়াৰমেণ্ট গ্ৰেচুটি এণ্ড ডেথ গ্ৰেচুটি হু হেভ কমপ্লিটেড ফাইভ ইয়াৰ্ছ অফ চাৰ্ভিচ কভাৰ্ড আণ্ডাৰ নেশ্যনেল পেঞ্চন স্কীম ইন লাইট অফ গভ অ' এম পি পি জি নাম্বাৰ ইমান ওৱান টু টু থাউজেণ্ড টুৱেণ্টি ওৱান গতিকে সকলো জিলাৰ যিসকল বিদ্যালয়সমূহৰ পৰিদৰ্শক আছে তেওঁলোকলৈ ইনষ্ট্ৰাকশ্যন দিয়া হৈছে যাতে যিসকল কৰ্মচাৰীৰ পাঁচ বছৰ কমপ্লিট হৈছে তেওঁৰ কৰ্ম কৰা তেওঁলোকক ছাৰ্ভিচ কনফাৰ্মেশ্যন যাতে সোনকালে কৰাই লয় সেইকাৰণে নিৰ্দেশ দিব লাগে যে যিসকলৰ পাঁচ বছৰ কাম কৰিছে তেওঁলোকৰ ছাৰ্ভিচ কনফাৰ্মেশ্যন কৰাই ল'বলৈ নিৰ্দেশ দিয়া হৈছে কাৰণ ছাৰ্ভিচ কনফাৰ্মেশ্যন হ'লেহে তেওঁ এই ডেট কাম ৰিটায়াৰ্ড গ্ৰেছুৱেটি পোৱাৰ যোগ্য হ'ব তো এইখিনি আছিলে গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আৰু এটা কথা কৈ দিওঁ যে ডি চি আৰ যিটো আচলতে টেন লাখলৈকে পায় আৰু এইটো কেনেকৈ হিচাপ কৰে যে এজন কৰ্মচাৰীয়ে যিমান দিন কাম কৰিব সেইটো ছমাহ কেইটা আছে ধৰক দহ বছৰ কাম কৰিলে বিছটা ছমাহ আছে তাৰ লগত চিক্স পে' প্লাছ ডি এ যোগ কৰি পেলাই চাৰিৰে শৰণ কৰিলে যিমান হয় সিমান টকা এজন কৰ্মচাৰীয়ে ডেথ কাম রিটায়ারমেন্ট গেসুইটি হিসাবে লাভ করে তো এইখানে আসলে গুরুত্বপূর্ণ ইনফরমেশন ভিডিওটো ভাল লাগিলে লাইক এটা করে দিব চেনেলটো সাবস্ক্রাইব করে দিব থ্যাংক ইউ